সিজনৰ শৰীৰৰ শীত নপলায় অগ্নিৰ বিমুখ যেন নাহি একো কালে মোক সেই মত জানা পাৱে উপাকিলে আৰাম অতৰ্ক মহিমা কি মুহুৰ ভক্তৰ যাৰ আগে মায়া অখনি টেক নাহি থিৰ বিধি নিষেধক এৰি অঘট ঘটাৱে দুৰাচাৰ চন্দালে ভজি গতি পাৱে য়ে ৰাম অনেক কালৰ মহা পঞ্চম পাতকী সিও মোক ভজিয়া অল্পতে পাৱে গতি মুঠে নিষ্ঠা বুদ্ধি কৰি নজানয় আন সেইকে পৰম সাধু পণ্ডিত প্ৰধান অতি দুৰাচৰ পাপী জাতিত অধৰ্ম মূৰ ভক্তি থাকি সিও হুৱে পূজ্যতম যিজনে মুহূৰ্ত পুনু নকৰে ভকতি হিতি তথা কিয়া তাৰ দূৰ হওঁ মাতি কলিত ভকতি তাৰ কলি দেৱ ধন কালৰ প্ৰভাতে তাৰ বাঢ়ি যায় মন আৰাম ধন ধান পুত্ৰ ভাৰ্যা বহুতৰ হয় মূৰ কটাক্ষতে একখনে হুৱে লয় কৰিও মোহৰ দাস জানা কুন্তি সুত মূৰ ভক্তি বিনা নাহি তৰে কদাচিত নকৰি বিশ্বাস মুঠ নানা দেৱ পূজা গংগা কয়ে ৰিয়া যেন কৃপুদ কিমজে য়ে ৰাম জানি মানি হুয়া নিষ্ঠা সৎকুলে প্ৰসূত বেদ যজ্ঞ পণ্ডিত শ্ৰী যে ঐশ্বৰ্য সুত য়ে ৰাম মহিমদ গৰ্বে থাকি কৰে অহংকাৰ মোহ নপাৱে সিটো ময়ো নুহুতাৰ নানা কুট কৰ্ক পৰি বুদ্ধি কৰে হতক ঈশ্বৰ বিমুখে সিটো দেখে নানা পথ য়ে ৰাম সবে দেৱ পূজয় কাহাতো আস্থা নাই যেন ধন হুৱে হেৰুৱাই খোজে ঠাই ঠাই যদি বা শব্দাৰ্থ লৈয়া শাস্ত্ৰ দ্বাৰে জ্ঞানে ইৰিয়া বিনিৰ্বিতি পথ প্ৰবৃত্তি বখানে দেখি উকন দেৱ পুজিবাৰ বুধ শীঘ্ৰে তুষ্ট হুয় অল্পতে হুৱে কুধ বিকাশুৰ শালবে পূৰ্বে পুজিলা শংকৰে তুষ্ট হোৱা শংকৰে দিলত ইষ্টবৰ বিকে বৰ পাইলা যাৰ শিৰে দিবে হাত তেখনে মাত্ৰকে শুভ হৈবে সাক্ষাৎ আৰাম সাধক দিলত বৰ মায়া বিপুত্ৰ লীলায়ে দিনিয়া দেৱ লীলা স্বৰ্গপুৰ য়ে ৰাম শংকৰ সেৱাই কিছু নধৰিলা ন বৰে থাকি দুহানো অল্পতে গৈলা প্ৰাণ কিনো এহি খানি তত্ত্ব নাই জানিবা ভালে মুহুৰ ভক্তৰ নষ্ট নাই একো কালে য়ে ৰাম ভক্তিৰ আৰম্ভ যিটো কৰ মাতৰ তথাপিতো কিয় নৰ ভৈলা মুখ পৰ হে ৰাম এই জন্মে গতি নুহি বহু জন্মে তাৰ মুঠ কৰে ভক্ত ভূত তাৰ নাহি অধিকাৰ ভক্তি তাৰতম্য বৈৰাগ্য বাহে আতে দেখিও খথাঙ্গে দুই দণ্ডে পাইল গতি
স্বভাৱতে নাৰী আৰু বেচা গোপৱালা কেৱল ভকতি গতি পাইলে কপিংগলা অতি দুৰাচৰক বহু নিদিত চাণ্ডাল জাতিত অৰ্ধমত ভূ ভজি গতি পাইল এৰা পাপ জুনি গুলিয়া যে ধৰ্ম তোলাধাৰ গৃহতে থাকিয়াত ভূ তৰিলা সংসাৰ বলি বিষ পৰ্বা প্ৰহ্লাদ বিভীষণ তাৰিখত ভৈলা মূৰ কেহিয়া চৰণ বৃষ কপি পক্ষী মূৰ ভক্ত প্ৰধান ইতায়ু সুগ্ৰীৱ যাবুৱত হনুমান রাম কৃষ্ণ বোলে কালি কহিলো তোমাক তোৰ কপি নমানিবে আক হৰিৰ দুৰ্লভ যেন নগাৱে প্ৰথিত কেহি মত দেখে তাৰা মহিমা ভক্তি গতি পায় নভজিল হৰি যিটো দেৱ দীৰ্জবৰ তাতো চৰি চন্দালে ভজিলে গুৰু তাৰ তুমি সাধুতে তেখম্বুটো মাৰ সংগ পাইল যত মনমল দূৰ হৈবে কল মন ক্ষুদ্ধ ভৈলে নষ্ট হৈ কায়কে তোমাক আনিবা গুৰু লব উপদেশ হৰি ভক্তি কল্পতৰু দৃঢ় কৰি জানা তাৰ ৰস পাইলে এৰিবে কোন দানা হে ৰাম যুগ যুগ জ্ঞান যজ্ঞ দান তীৰ্থ সাংখ্য জ্ঞানী সবাৰো মুকুট ইটো ভক্তি শিৰোমণি নাৰী ক্ষুদ্ৰ নিশ্চয় দুয়ো পাপ জুনি সাৰ পূজা মন্ত্ৰ বেদ পাঠে নাহি অধিকাৰ যদি বোলা নুপুজিলে ভজে কোনে ভাবে কেৱল বিশ্বাসে মোক ভজি গতি পায় আৰাম নহি আৰু পাৱে মোক শ্ৰৱণ কীৰ্তন কেনে চিত্ৰ গতি পাৱে ক্ষত্ৰিয় ব্ৰাহ্মণেহে জানিবাহা মুখ্য অধিকাৰ হে ৰাম সাক্ষাতে প্ৰৱেশিয়া আছে মুকুতিৰ দ্বাৰ ব্ৰাহ্মণ জন্ম গোট ঈশ্বৰৰ তনু তাৰ সন্তে প্ৰৱেশী নিৰ্বৃতি আহে কোনো কৃষ্ণ হে ৰামনে কয় আৰাধি দেৱে দীৰ্ঘ জন্ম পায় যেন গংগা থাকিবা খাৰ পানী খায় দুৰ্লভ মনুষ্য জন্ম তিনি লোকত তাৰ জন্ম হোক মোৰ ভাৰত বৰ্ষত দেহ গোট নৌকা ভাৱ তৰণ সাৰ উপদেশ গুৰু ভৈলা ইহাৰ কান্দাৰ হে ৰাম বায়ু ৰূপে সহায় হুৱন্ত নাৰায়ণ ছপাৱন্ত তাত জৈত ইচ্ছা তাৰ মন হে ৰাম এতে কৌ পায় নৰে পাইছে সাক্ষাৎ নভজি ঈশ্বৰে মনে কৰে আত্মঘাত নিত্য সংসাৰ জল বুধ প্ৰায় আপুনি আচন্ত পিতা পুত্ৰ মৰি যায় নেদেখয় প্ৰভু আপোনাৰ মৃত্যু নৰে যেন চাগ কাটতেও অল্প অল্প কৰে দুখ সংসাৰত পৰি পৰে নৰকত জীৱন তেওঁ সুখ তাৰ নাহি অনুমাত্ৰ ধনৰ চেষ্টা কৰি সেইটো কৰে ৰাতি দিনে
ধনে সুখ নেদেখয় মাত্ৰ দুখ বিনে শুনি মুখ ধনে দুখ দেৱয় মন যেন মত অল্প জনু আপুয়া কৰয় পাছত ৰাম সামান্য কৰ হিংসা দণ্ড বাদ কৰি ৰজা ধন দেখি চলে লয় গলয় কৰি আজি বাটু দুখ থাকিলেও পায় কেইজন নষ্ট যে তাপৰ অন্ত নাই ৰাম ধন গৰ্বে তিন ৰাম অচৈধ্য মত থাকি নদানয় মুকা অনিত্য সংসাৰ দুখময় যত ৰূপ হেন জানি সখী সদা ভজি ৰূপ মুক যিমতে ভজিবা কহু শুনি অৰ্জুন দৃঢ় বুদ্ধি কৰে মুঠ নিবেদি মনা মুক ভক্তি কৰি পূজা কৰা নমস্কাৰ মোৰ জন্ম কৰ্ম গুণ কৰি বাৰম্বাৰ শ্ৰদ্ধাই কৰিবা মোৰ নামক স্মৰণ সৰ্বদাই কৰা মোৰ নামৰ কীৰ্তন ৰাম মোৰ কথা শুনি আই হৈয়া আনন্দিত আপুনি হৈ বেকৰ চৌপাশে ৰোমাঞ্চিত মোৰ নিৰ্মাল্য পিন্ধি নবেদেক খাই তেবে অনায়াসে মোৰ স্বৰূপ পাই ৰাম আপোনাৰ স্বধৰ্মত নিতে নৈমিত্তিক কৰে পৰিত্যাগ মোৰ ভজন তথাপি বিধি নিষেধৰ দুখে তভু নপাৱই স্বৰূপত কৰিয়াত আকৌ জানা ধনঞ্জয় হেন জানি কৃষ্ণ পদে মন্দ বন্দী কৰা গৃহে থাকি অপ্ৰয়াসে সংসাৰ কতৰা ভক্তি জ্ঞান ভৈলে নানা সংসাৰক মোহে একান্ত ভজনে মোক পাৰয় অৱশ্যে আমিতো কৃষ্ণ কথা শুনি মোক সৰ্বজন জানিবা কায় বাক্য নাম মহাধন ৰাম কয় গোবিন্দ মিশ্ৰ কৃষ্ণৰ কে কৰ ৰাম কৃষ্ণ বুলি ঘোষা সংসাৰ